ৰঙা ৰংটো বাৰু আপোনাৰ বৰ প্ৰিয় নেকি? বিশ্বাস কৰিব, আপুনি যেতিয়া ৰঙা পিন্ধে আপোনাৰ উষ্ণতাই যেন পলকতে দাহ কৰি নিব খোজে মোৰ প্ৰতিটো বিষাদৰ কাৰণ। লগতে যদি বোনাস হিচাপে থাকি যায় আপোনাৰ মিঠা হাঁহিটো, তেতিয়াতো আৰু কথাই বেলেগ। মুহূৰ্ততে পৰাধীন হৈ পৰো আপোনাৰ। আপুনি বাৰু ভাল পাইনে নিশাবোৰ? আপুনি বাৰু ভাল পাইনে তৰাবোৰ? ভাল পাইনে আপুনি জোনাক, গোলাপ আৰু কবিতা লিখা মানুহবোৰ? এই যে আপোনাক এদিন নেদেখিলেই বিষাদ নামে মোৰ বুকুলৈ, এই যে আপোনাক এদিন নাচালেই দিনটো পাৰ হ'ব নোখোজে মোৰ, এই অনুভৱবোৰক বাৰু কি নাম দিব আপুনি? আপোনাক দেখিলেই মিঠা বিষ এটা অনুভৱ কৰিবলৈ লৈছোঁ আজিকালি। আপোনাৰ চকুত চকু পৰিলেই মই নিজক পাহৰিব লৈছোঁ আজিকালি। দিনে দিনে মোৰ আপোন হৈ গৈ আছে আপুনি, হয়তো আপোনাৰ অজানিতেই। আৰু আপোনাক হেৰুওৱাৰ ভয়ত আপোনাক জনাবও নোৱাৰো মই মোৰ জীৱন বৃত্তৰ পৰিধি ভেদি আপুনি যে কেনেকৈ শিপাই গৈছে এতিয়া মোৰ সমগ্ৰ সত্তাত সাঙুৰি। প্ৰতিটো খোজত ফাগুন সিঁচি কিয় বাৰু আপুনি প্ৰতিদিনে আঘাত কৰে মোক? এখন নষ্ট বুকুৰ ৰূপত জৰাজীৰ্ণ কৰি নেপেলাব মোৰ হৃদয়ৰ ধপধপনিবোৰ? আপুনি মোৰ হৈ থাকক, এটা জীয়া সপোনৰ ৰূপত আপোনাৰ সপোনবোৰ আমাৰ সপোনলৈ সলনি কৰক। যদি আপুনি অনুমতি দিয়ে আপোনাৰ নামত হস্তান্তৰ কৰি দিম এতিয়াই মোৰ বুকুৰ সমগ্ৰ চহৰ। মাত্ৰ অনুৰোধ, আপুনি মোৰ হৈ ৰওক।